নমস্কাৰ প্ৰিয় দৰ্শক, মই অংকুৰী আপোনালোক সকলোকে স্বাগতম জনাইছো। আৰু এই মুহূৰ্তত মই উপস্থিত আছো এখন বিশেষ বজাৰত, যিখন বজাৰত কম দামতে সুলভ মূল্যত কিছু শাক পাচলি পোৱা যায়। বজাৰখনৰ বিষয়ে আপোনালোকক জনাম, কিন্তু প্ৰথমতে শাক পাচলিসমূহৰ দাম আপোনালোকক জনাব বিচাৰিছোঁ। কোনটো শাকৰ কিমান দাম, দামবোৰ কেনেকৈ? আমি পালেঙৰ মুঠা কেনেকে? পালেঙৰ মুঠা এতিয়া 10 টকাকে দি আছো, আৰু তিনি মুঠা বন্ধাকবি বন্ধাকবি এতিয়া বৰ্তমান কিমানকে দি আছো? আৰু কেতিয়াৰ পৰা আহি আছে? আমি বহুত বছৰতে আহো, ইয়াতে গ্ৰাহকৰ সঁহাৰি কেনেকুৱা, বিক্ৰী হয়নে? আপোনালোকৰ লাভ কিমান হয়? কিহত আহে? কেইটা বজাত আহে ৰাতিপুৱা? ৰাতিপুৱা 8টা বা 8টা। আকৌ কেইটা বজাত ঘূৰি যায়? 8টা বা 9টালৈকে বিক্ৰী নহয়, 8টা 9টা হ'ব যায়। কোনটো শাকৰ কিমান দাম? বিলাহী 20 টকা লৈ লওক, ফুলকবি 30, বান্ধাও 30, 30 টকা, বেঙেনা বেঙেনা 30 টকা কিলো, অমিতা অমিতা 20 টকা, 20 টকা কিলো, 20 টকা। আৰু বিলাহী কেনেকৈ ক'লে? 20 টকাই দি আছো। পালেং মুঠা চাৰি মুঠা 20, এই চাৰি মুঠা 20 দি আছো, মানে মুঠা 5 টকা। পালেঙৰ মুঠা 5 টকা, এইটো মুঠা আপুনি দেখাই দিয়ক। 5 টকা মুঠা, কেনে 1 কিলো এইটো পালেং, এইটো 5 টকা মুঠা। ফুলকবি কেনেকৈ দিছে? 30 টকা, এইখিনি গোটেইখিনি 30 টকা লোকেল হয়। ক'ৰ পৰা আহিছে? আমি ধূপধৰা। ক'ৰ পৰা আহিছে? ধূপধৰাৰ পৰা। ৰবিবাৰ আৰু বৃহস্পতিবাৰ। কেতিয়াৰ পৰা আহি আছে? 9 বছৰ হ'ল মোৰ। হেৰি, আপোনাৰ কেনেকুৱা প্ৰফিট, কেনেকুৱা পৰিয়াল তাকো মতে চলি থাকোঁ আৰু? কিমান টাইমত আহে ৰাতিপুৱা? আমি ঘৰতে 5টা বজাতে, 3টা বা 4টাতে আহোঁ। কিহত আহে? গাড়ী আনো পাবা আমি। আকৌ কেতিয়া উভতি যায়? ৰাতি এৰে পেৰে আমি 9টাই বাজে। আৰু বিক্ৰী হয়নে? হয়, নোহোৱাখিনি লৈ যাওঁ গাড়ী আনো যে। বাইদেউ, শাক পাচলিখিনি দামখিনি পুনৰবাৰ কৈ দিয়কচোন এটা এটাকে। কলডিল 10 টকাত এটা, তাৰপিছত কাঁচকল যোৰা কেনেকে? পাত শাকবিলাক 10 টকা, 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 10
Profit.
মুলে লাভে মুলে হয় আর আপনি কেতিয়া পড়া হি আছে আমি আজি হেরি হল দে 15 বছর মান হল 15 বছর মান হল আপনা লোক হাক পাচলি সমূহৰ দাম হম জনুৱাৰ চেষ্টা কৰিলোঁ যেটো সাধাৰণতে বহু বেছি দামত আসলে মকুৱাৰ পৰিজন আপোনালোকে জানে কিমান দাম হাক পাচলিৰ আৰু যেটো আপোনালোকক দাম হম এই মুহূৰ্তত জনুৱাৰ চেষ্টা কৰিলোঁ আপোনালোকে নিশ্চয় অনুমান কৰিব পাৰিছে আসলে কিমান দামত আপোনকে ক্ৰয় কৰিব পাৰিব ইয়াৰ পৰা আৰু বজাৰখন ক'ত আছে মই জনাব বিচাৰিছোঁ মহানগৰীৰ বেলতলা বজাৰত মই উপস্থিত আছোঁ আপোনালোকক জনাইছোঁ বেলতলা বজাৰত ৰবিবাৰ আৰু বৃহস্পতিবাৰে যেটো বজাৰ বহে গতিকে তেওঁলোক এইখন বজাৰলৈ আহে প্ৰত্যেক বৃহস্পতিবাৰ আৰু দেওবাৰে এইদৰে আহে তেওঁলোকে বজাৰলৈ বহুত দূৰৰ পৰা আহে ৰাতিপুৱাই শুই উঠি তেওঁলোকে আহে আৰু ৰাতিলৈকে তেওঁলোকে ইয়াতে থাকে আৰু বস্তুসমূহ বিক্ৰী কৰি ইয়াৰ পৰা উভতি যায় তেওঁলোকৰ প্ৰফিটসমূহ জনোৱাৰ মই চেষ্টা কৰিলোঁ আৰু বেলতলা বজাৰৰ পৰা মই অংকুৰে বিদায় লৈছোঁ ধন্যবাদ।